ঋণ লৈছিল ষ্টেট বেংকত, কিস্তি দিয়ে আকৌ এক্সিছ বেংকত। ঋণৰ কিস্তি নিবলৈ আহে মহিলা কৰ্মচাৰী। মহিলাৰ পাল্লাত পৰি সৰ্বস্বান্ত হ'ল অৱসৰপ্ৰাপ্ত কৰ্মচাৰী। এতিয়া আহিছো আচল ঘটনাটোলৈ। এজন তৰুণ চন্দ্ৰ গগৈ, ঘৰ ধেমাজি। তৰুণ গগৈ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী। অৱসৰৰ পাছত নিজৰ ঘৰটো বনাব ষ্টেট বেংকৰ পৰা ঋণ লৈছিল তেখেতে, আৰু তাৰ পাছতে তৰুণ চন্দ্ৰ গগৈ ঘৰত এণ্ট্ৰি হ'ল এইগৰাকী মহিলা। মহিলাগৰাকীয়ে নিজকে এক্সিছ বেংকৰ কৰ্মচাৰী বুলি চিনাকি দিয়ে। তাৰ পাছত তৰুণ চন্দ্ৰ গগৈ লোনটো ষ্টেট বেংকৰ পৰা এক্সিছ বেংকত ট্ৰান্সফাৰ হোৱা বুলি জানিবলৈ দিয়ে। লগতে তৰুণ চন্দ্ৰ গগৈয়ে লোৱা ঋণটো কিছু অংশ মাফ কৰি দি বাকীখিনি ধাৰ মাৰিবলৈ দিয়ে, আৰু সহজ সৰল তৰুণ গগৈ মহিলাগৰাকীৰ কথাত ভুল গৈ লাখে লাখে টকা দিয়ে। কিন্তু তাৰ পাছতেহে গম পালে মহিলাগৰাকী ভুৱা বেংক কৰ্মচাৰীহে। অৱশেষত বাকী দিবলৈ থকা টকা নিবলৈ মাত আৰক্ষীক গতাই দিয়ে ভুৱা বেংক কৰ্মচাৰী এইগৰাকী মহিলা। লগতে মহিলাগৰাকীৰ সহযোগী এই বিতু শইকীয়াক গতাই দিয়ে আৰক্ষীক। শুনক আচলতে কি ঘটিছিল তৰুণ চন্দ্ৰ গগৈৰ সৈতে। মই প্ৰথম অৱস্থাত এটা সকামত আছিলোঁ। সকামত গৈ পিনি বিচাৰিছিলোঁ তৰুণ গগৈ হয়নে, মাতি আনিছে সকামটোৰ হেৰিয়াৰ পৰা, সমাজৰ পৰা মাতি আনি বেলেগ এটা মানুহৰ ঘৰত। তেতিয়া মই কৈছে মোৰ নাম তৰুণ গগৈ নহয়, মোৰ নাম তৰুণ চন্দ্ৰ গগৈ। মোৰ সেই ডকুমেণ্টছতে তৰুণ চন্দ্ৰ গগৈ আছে, এপইণ্টমেণ্ট উইথ মানে মোৰ একাউণ্টছ বুক যিমান যি ৰেকৰ্ড আছে চবতে মোৰ তৰুণ চন্দ্ৰ গগৈ আছে। মই তৰুণ গগৈ নহয়, ছিংগুল তৰুণ গগৈ মই নিযুক্ত। এনেকৈ কোৱাত নহয় বোলে, আমাৰ হেৰিয়াত মানে কম্পিউটাৰ বোলে ভুলো কৰিব পাৰে, আপুনি হয়। আপোনালৈ বহুতবাৰ ফোন লগাই আছোঁ, আপুনি বোলে ফোন ৰিচিভ নকৰে। কিন্তু মোলৈ মই কৈছোঁ মোলৈ ফোন একো মৰা নাই, মোলৈ মই পোৱা নাই। তেতিয়া আপোনাৰ বোলে হেৰি চিম বদলি কৰিছে, নাই কৰা। মই একদম অৰিজিনেল যিটো চিম আছে এয়াৰটেলৰ আছিলে, এতিয়া জিঅ' কৰি ডাঙৰ মোবাইল এটা লৈছোঁ। আৰু বেছিকৈ মই চলাব নাজানো, চকুৱে নমনে, গতিকে মানে এইটো মোক মোবাইল আপুনি চাব পাৰে। মাৰক মোৰ 77 8994389277 এনেকৈ নাম্বাৰো কৈছোঁ। তেতিয়া মানে তেওঁ মাৰিছে, কোনে মাৰিছে, ৰুস্মিতা মহন্ত বুলি মোক মানে পৰিচয় দিছে। ৰুস্মিতা বেংক বুলি দিছে, বেংক নাম বুলি দিয়া নাই। পাছত আমি সুধুৰে কৈছে মই মহন্ত ছোৱালী, মোৰ ঘৰ যোৰহাটত, আৰু এইজন মোৰ মানুহজন, এইজন মানে শইকীয়া লিখে। আপোনাৰ কিমান টকা নিছে? মোৰ টকা এতিয়ালৈকে মানে 360,000 আহিলে। কেনেকৈ কি কি পদ্ধতি? প্ৰথমে গুগল পে' কৰি লৈ আহিলে, তাৰপাছত তেওঁ নিজে মানে খোলাইছে, নিজে খোলাই মেলি মোৰ হাতৰ পৰা, মই মোবাইল চলাব নাজানো কাৰণে এনেকৈ দিব লাগিব বুলি কৈ পিনি তেনেকৈ দিলে, ল'লে। তাৰপাছত কেছ পে'মেণ্ট আনিছেগৈ ঘৰৰ পৰা, আৰু যায় কিমান টকা আনিছে? 500 আনিলে, 140,000 আনিলে গুগল পে', আৰু মানে হেৰি কৰি পিনি আনিলে ফোনপে' কৰি 230,000 এনেকৈ মানে আজি আকৌ 1,00,000 মানে দিব লাগে বুলি কোৱাত, আজি মই মানে কৌশল কৰি যোগাযোগ কৰি মানে আজি ধৰা হ'লোঁ। এই মহিলাগৰাকী কিহৰ বাবদ আপোনাৰ পইচা বিচাৰিছিলে? মোৰ মানে বেংকত লোন আছিলে, SBIত আছিলে, কিন্তু মই মানে ৰিটায়াৰমেণ্ট মই DO অফিচত মই ফৰ্গেট কৰোঁ। তাৰপিছত মই মানে ঘৰ এটা বনাই আছিলোঁ, এই আগৰ ঘৰটো ভঙাৰ পাছত পইচা পাতি নোযোৱা হ'ল। ৰিটায়াৰমেণ্টৰ যিকেইটা পইচা পাওঁ সেইকেইটাও যোৱা নমৰিলেগৈ। নমৰাত তেতিয়া কমিউটেশ্যন লোন বুলি এটা আমাৰ চৰকাৰী লোন এটা দিয়ে, কমিউটেট। সেই লোনটো ল'বৰ কাৰণে এবছৰ লেপছ হ'লে মেডিকেল কৰে, কাৰণ মানুহটো মানে বেমাৰ আজাৰ কিবা আছে নেকি, প্ৰেচাৰ চুগাৰ কিবা আছে। আপোনাৰ সেই লোনটো ক'ত আছিলে? সেইটো লোন মানে আমাৰ ডিব্ৰুগড়লৈ মাতিলে, গুৱাহাটীলৈ আমাৰ যি অফিচৰ পৰা মানে মোক মই আবেদন কৰিলোঁ, গুৱাহাটীৰ পৰা মানে আহিছে যে মানে আমাৰ মানে গভৰ্ণমেণ্ট SBI বেংকৰ পৰা আহিছে, ল'ব পাৰে বুলি, ল'ব পাৰে বুলি কোৱাত তেতিয়া মোক বোলে পঠালে যে হেৰি এখন মানে কাগজ দিছে, অৰ্ডাৰ দিছে যে আপুনি হেৰিয়াত ডিব্ৰুগড়ত মেডিকেল কৰিব লাগে, মোক এক্সাম কৰিব, তাৰমানে বেমাৰ চুগাৰ কিবা আছে। লোনটো ল'লে? তাৰপিছত সেই লোনটো ল'লোঁ। কিমান টকা লৈছিলে আপুনি? সেইটোত মই এতিয়া 500,000 প্ৰায় 73,000 আছিলে নেকি। কিন্তু এতিয়া যিটো আপোনাৰ কোন বেংকৰ পৰা এতিয়া আপোনাৰ পইচাটো বাৰু? এতিয়া মোৰ তাৰপিছত সেই মই ভয় খালোঁ কি, যেতিয়া তাত মানে আমাৰ যিখিনি আবেদনৰ ফৰ্ম মানে দুজাপ এজাপ মানে তাত ৰাখিছে হেৰিয়াত মেডিকেলত, আৰু এজাপ মানে পঠাই দিছে বেংকলৈ, তাত মানে মই এতিয়া চহীয়ে ইমান পঢ়ি চাব নোৱাৰোঁ, চহী ইয়াত মই তাত মই বুলি কৈছে চহী মাৰিলোঁ। মৰাৰ পাছত তেতিয়া মই ভয় খালোঁগৈ, এইটো এইগৰাকীয়ে যেতিয়া কৈছেগৈ ৰুস্মিতাই যে এইটো বেংক আপোনাৰ বোলে এই এক্সিছ বেংকলৈ সোমালে বোলে, এতিয়া মই মানে মানিবলগীয়া হ'ল বোলে, নহয়
আকৌ কৈছোঁ যে মোৰ নামত মই এক্সিছ বেংকৰ মই নোলগাই কেনেকৈ সোমালে নাই বোলে সোমাইছে বোলে আপুনি বোলে ভুল নুবুজিব এনেকৈ কৰি মানে তাৰপিছত মই অকৰা মানুহ গাঁৱলীয়া মানুহ এতিয়া আমি মানে যদিও মই অফিচত আছিলোঁ মানে কাৰণে কাণখনে শুনো আৰু চকুটোকো বেয়া কাৰণে চকু মানে ভালকৈ পঢ়িবও নোৱাৰোঁ মাথাও ঘূৰাই থাকে ৰশ্মিতা হৈ গৈ আপোনাৰ মহন্ত আপোনাৰ ঘৰলৈ কেইবাৰ আহিছে যোৱা এতিয়া মানে হিচাপেই নাই কেতিয়াৰ পৰা আহিছে আপোনাৰ ঘৰলৈ ঠিক মানে 23 চনৰ মোৰ একচুৱেলি মানে ডেটটো মনত নাই এই এবছৰ বাৰে চালে ওলাব তিনি তাৰিখৰ পৰা লৈছে সেই কথাটো মই ভালকৈ ক'ব নোৱাৰিম আপোনাৰ একাউণ্টছত গোটেই বস্তুটো ধৰা পৰিছে একাউণ্টছত মানে যেতিয়া মানে গোটেইখিনি কথা মানে মোৰ সন্দেহ হৈছে আৰে মই নোলোৱাকৈ ক'ত সোমালে কি হ'ল কি উপায় মানে মই পইচাটো ঘূৰিবলগীয়া এনেকৈ চিন্তা কৰি মোৰ মাথাই বেয়া গতিকে আপুনিও সাৱধান হওক প্ৰবঞ্চকে সদায় অৱলম্বন কৰিছে ন ন কৌশল আপুনিও যাতে প্ৰবঞ্চনাৰ বলি নহওক তাৰ বাবে সদায় সতৰ্ক থাকক সাৱধান থাকক ধেমাজিৰ পৰা জেতু শইকীয়া অসম লাইভ 24